নমস্কাৰ মৃত্যুসকল ইউটিউব চেনেল অমৃতেশ্বৰ পুত্ৰলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাই আজি মোৰ অন্তৰত বহু বছৰৰ পৰা দিনে ৰাতি ধ্বনিত প্ৰতিধ্বনিত হৈ থকা এটা বিষয়ৰ ওপৰত মই দুআষাৰ আপোনালোকক ক'ম লগে লগে আপোনালোকৰ মন্তব্যবিলাক শুনিব বিচাৰিম কাৰণ চাওক আজি কিছু বছৰৰ পৰা পৃথিৱী সভ্যতা সংস্কৃতি দেশ জাতি সমাজ যিটো গতিৰে গৈ আছে সেইটো যে মহাবিনাশৰ পথত আমি যে সকলোৱে গৈ আছোঁ আমি সকলোৱে গম পাইছোঁ আৰু এই মহাবিনক প্ৰতিৰোধ কৰিব পৰা ক্ষমতা আমাৰ যে কাৰো নাই এই কথাও আমি গম পাই গৈছোঁ আমাৰ সমাজৰ সেই উৎকৃষ্ট প্ৰমূল্যসমূহৰ বিনাশ হৈ গৈছে আমাৰ দেশৰ মাজত জাতিৰ মাজত থকা অতীতৰ সকলো ঐতিহ্য সকলো মহানতা সকলো উৎকৃষ্টত কৰি উৎকৃষ্ট আদৰ্শ সকলো বিনষ্ট হৈছে এদিন আমি গাঁওকেন্দ্ৰিক কৃষি কেন্দ্ৰিক সভ্যতাৰ অধিকাৰী আছিলোঁ আমাৰ জীৱনত গৰু গাঁও জৈৱিক কৃষি আৰু জৈৱিক জীৱন প্ৰণালী আৰু অতি সহজ সৰল জীৱনৰ আমি অধিকাৰী আছিলোঁ তাৰপিছত কি কক্ষণত ভাৰতত সভ্যতা আহিল যন্ত্ৰ সভ্যতা আহিল আমি নাজানো আৰু যন্ত্ৰ সভ্যতাই আমাক পৃষ্ঠ কৰি কিনে আজি বিদেশী অৰ্থনীতিৰ ওচৰত বলিৰ পথাৰত পৰিণত কৰি এনেকুৱা ভয়ংকৰ অৱস্থা সৃষ্টি কৰি দিছে যে বছৰে বছৰে হাজাৰ হাজাৰ কোটি টকাৰ ঋণ ভাৰতে ল'ব লগা হৈছে বিশ্ব বেংকৰ পৰা ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডৰ পৰা ফাণ্ডৰ পৰা এছিয়ান ডেভেলপমেণ্ট বেংকৰ পৰা আৰু সেই ঋণৰ বজা মাৰিবৰ কাৰণে প্ৰত্যেক চৰকাৰে আগৰ চৰকাৰক দোষ দাপি দিছে যে আগৰ চৰকাৰে হাজাৰ কোটি টকা ঋণ লগাই থৈ গৈছে যাৰ পৰিণতিস্বৰূপে মধ্যবিত্ত সমাজৰ কামিহাৰ ভাঙি দিয়া হৈছে হাজাৰ হাজাৰ টেক্স লগাই দিছে মিউনিচিপালিটি টেক্স হাজাৰ গুণ বাঢ়াই দিছে মাটি ৰেজিষ্ট্ৰেশ্যনত টেক্স হাজাৰ গুণ বাঢ়াই দিছে খাজনা হাজাৰ গুণ বাঢ়াই দিছে ইনকাম টেক্স থাৰ্টি পাৰ্চেণ্ট কৰি দিছে প্ৰত্যেক বস্তুৰ ওপৰত জি এছ টি লগাই দিছে প্ৰত্যেকটো বস্তুৰ ওপৰত ভেট লগাই দিছে ছাৰ্ভিচ টেক্স লগাই দিছে ব্ৰিটিছে য'ত নেকি আমাক মাত্ৰ ছাব্বিছটা টেক্স দিছিল সেইস্থলত আমাক আজি প্ৰায় চৌৰাশীটা নে পঁচাশীটা ভয়ংকৰ টেক্স আজি আমাক কলা ইংৰাজবিলাকে লগাইছিল তেনে অৱস্থাত না আমি আগৰ গাঁওকেন্দ্ৰিক সভ্যতালৈ ফিৰি যাব পাৰিছোঁ নে সেই গৰুকেন্দ্ৰিক সহজ সৰল জীৱনলৈ ফিৰি যাব পাৰিছোঁ না সেই কৃষিকেন্দ্ৰিক সভ্যতালৈ ফিৰি যাব পাৰিছোঁ আমাৰ যৌথ পৰিয়াল আমাৰ চকুৰ সন্মুখতে ধ্বংস কৰি দিয়া হ'ল সনাতন বৈদিক সভ্যতা বৈদিক ধৰ্মক চকুৰ সন্মুখতে ধ্বংস কৰি বৌদ্ধ খ্ৰীষ্ট আদি অজস্ৰ ভাগত বিভক্ত কৰি দিয়া হ'ল অথচ বুদ্ধসকল আমাৰেই ভাই আছিল খ্ৰীষ্টসকল আমাৰ ভাই আছিল জৈনসকল সনাতনী আছিল আমাৰে হিন্দুবিলাকৰ এচামক গলত তৰোৱাল লগাই কিনে মুছলিম বনাই দিয়া হ'ল আৰু আজি হিন্দু মুছলমান মুছলমানৰ সংঘৰ্ষৰ কথা পৃথিৱীৰ সকলোৱে জানে যে যিহেতু এই চাৰিওফালৰ পৰা কেক কৰা পৃষ্ঠ হৈ গৈছোঁ আমাৰ জীৱন মানে নৰকতকৈ ঘৰত নৰকময় হৈ গৈছে আমি জীয়াই থাকিবৰ কাৰণে প্ৰতি মুহূৰ্ততে বিপুল পৰিমাণৰ অৰ্থৰ প্ৰয়োজন হৈ পৰিছে ৰাতিপুৱা খোজ দিয়াৰ পৰা একেবাৰে মূৰত গাৰুটো লোৱালৈকে প্ৰতি পদেপদে আমি অৰ্থৰ ওপৰত নিৰ্ভৰী হৈ গৈছোঁ কিবা এটা সাধাৰণ বেমাৰ হ'লে দহ হাজাৰ বিছ হাজাৰ টকাৰ তলত আমি সাৰি আহিব নোৱাৰোঁ ডাঙৰ বেমাৰ হ'লে পাঁচ লাখ দহ লাখ টকাৰ তলত সাৰি আহিব নোৱাৰোঁ পৰিয়ালৰ গোটেইকেইটা বেমাৰী হ'লেতো সেইটো পৰিয়াল ধ্বংসৰ শেষ মুখত যাব ল'ৰা ছোৱালী ভাল স্কুলত পঢ়াব নোৱাৰোঁ চৰকাৰী স্কুলত কি হৈছে কি চলি আছে আমি গম পাইছোঁ চৰকাৰী আঁচনিবিলাকে মানুহক কেনেকুৱা কৰি বিকলাংগ বনাই কিনে হিতাধিকাৰীৰ নামত সমগ্ৰ জাতিটোক কেনেকুৱা কৰি খৰা লেংৰা বিকলাংগত কৰিও কৌটিকোণে বিকলাংগ বনাই কিনে কি অৱস্থাৰ সৃষ্টি কৰিছে দেখা পাইছোঁ মধ্যবিত্ত নিম্ন মধ্যবিত্ত নাৰীসকলক কিভাৱে অৰুণোদয়ৰ দৰে আঁচনি দি আৰু হাজাৰ নানান ধৰণৰ লোভনীয় আঁচনি দি কিনে কিভাৱে নাচাইছে অমৃত কলহৰ নামত কিভাৱে নাচালে আৰু কি কি প্ৰকাৰে সিহঁতক গোলাম বনাই কিনে একদম বিবেক বুদ্ধিক মুখিমূৰ কৰি কিনে একেবাৰে পুতলা বনাই দিছে সেইবিলাক দেখা পালোঁ কৰ্মশীল কালিলৈকে কৰ্মশীল গাঁৱৰ মানুহ দহজন কৰ্মীৰ মানুহ একেলগে এজনে কৰিব পৰা সেই চহাবিলাকক আজি হিতাধিকাৰী বনাই কিনে কি ভয়ংকৰ মদাপী জুৱাৰী এলেহুৱা এ ভাঙোৰা বনালে আমি দেখা পালোঁ গতিকে চাওক এই যে ভয়ংকৰ অৱস্থা এই অৱস্থাটোৰ মাজত আমি এনেকুৱা কৰি সোমাই গৈছোঁ যে ইয়াৰ পৰা পৰিত্ৰাণ পাব পৰা আৰু কিবা বেলেগ ৰাস্তা আছে বুলি মোৰ ভাৱ নহয় গতিকে এনে অৱস্থাত মোৰ আত্মাই মোক কৈ উঠিছে মহাবোৰ মাধৱদেৱৰ নামঘোষাৰ সেই বাণী বাৰে বাৰে শুনি আছোঁ আজি কিছু বছৰ ধৰি হে কৃষ্ণ তেজী পুত্ৰপত্নী সংগ গৰ্ভশূন্য সন্ত সৱৰ আশ্ৰম যাইব তাখাম্বাৰ মুখ পদ্মে বাজ হৈৱে তজু কথামৃত নদী তাতে মগ্ন হৈয়া দেহাৰ হাত এৰাই বস এতিয়া আচলতে যিহেতু চাৰিওফালৰ পৰা আমি এই চেক খেলাৰ সেই চেচ খেলাৰ চেক দিয়াৰ দৰে হৈ গৈছে যে কোনোফালৰ পৰা ওলাব নোৱাৰোঁ চেক দিলে জানুকে কৰি ওলাব নোৱাৰি আজি আমি না গাঁৱত গাঁৱলৈকে ফিৰি যাব পাৰিছোঁ নে জৈৱিক কৃষি লৈ ফিৰি যাব পাৰিছোঁ না আমি চহৰত থাকি কিনে চহৰত সুখী জীৱন যাপন কৰিব পাৰিছোঁ না সেই যৌথ পৰিয়ালক আমি আহ্বান কৰিব পাৰিছোঁ না না আমি শুদ্ধ ফল মূল পাইছোঁ নে শুদ্ধ শাক চব্জি পাইছোঁ নে ধান শুদ্ধ চাউলকেইটা পাইছোঁ চাউলতো এশ কৌটি কেমিকেল দালিটো এশ কৌটি কেমিকেল শাক চব্জিটো এশ কৌটি কেমিকেল তাৰোপৰি আমাৰ থলুৱা খাদ্যবিলাক কি হ'ল ধ্বংস কৰি কিনে কি কৰিব লাগিছে জি এম অ' ফুড জেনেটিকেলি মডিফাইড কৰি কিনে আমাক তিল তিল কৰি ধ্বংসৰ মুখত লৈ গৈছে এশ কোটি আন্তৰ্জাতিক ষড়যন্ত্ৰই আমাৰ দেহা ধংস কৰিলে অলপতে ক'ভিডৰ নামত বেজী দি মানুহক বিকলাংগ বনাই দিলে মানুহৰ আয়ুস আৰু খুব বেছি তিনি বছৰ বা পাঁচ বছৰ ক'ত দিছে ক'ভিড ইনজেকশ্যনে গতিকে মোৰ মন কান্দিছে আজি কিছু বছৰৰ পৰা যে সংসাৰত থাকিও যিহেতু কেনেকুৱা কৰি সন্তসকলৰ সেৱাৰ মাজেৰে কি ভাবে নিজক এটা সন্ত জীৱনলৈকে লৈ যাব পাৰোঁ কাৰণ যদিও আগৰ দৰে অৰণ্য নাই আগৰ দৰে হাবি জংঘল নাই আগৰ দৰে তপস্যী নাই কিন্তু আজি কিছু বছৰৰ পৰা মই এনে কিছুমান চেনেল ইউটিউবৰ মাধ্যমত পাইছোঁ যিবিলাক চেনেলৰ মাধ্যমত সন্তসকলৰ জীৱন প্ৰণালীৰ লগত সন্তসকলৰ জীৱনৰ লগত খাদ্যৰ লগত আহাৰ প্ৰণালীৰ লগত কি ভাবে আজিও নৈমিকাৰণ্যৰ ঘৰ অৰণ্যত অমৰ কণ্টকৰ ঘৰ অৰণ্যত বৃন্দাবনৰ ঘৰ অৰণ্যত চিত্ৰকোট জংঘলৰ ঘৰ অৰণ্যত গীৰ গিৰ গীৰ অভয়াৰণ্যৰ ঘৰ অৰণ্যত আজিও আজিৰ তাৰিখতো উত্তৰাঞ্চলৰ ঘৰ অৰণ্যত আজিৰ তাৰিখতো সত্য যুগৰ দৰে ট্ৰেতা যুগৰ দৰে বা দাপৰ যুগৰ দৰে সন্তসকলে গভীৰ তপস্যাত একান্ত ভজন আনন্দত তেওঁলোকে বিলীন হৈ আছে তেওঁলোকে জংঘলৰ অনন্ত গৌতী কৃষ্ণতাক বৰণ কৰি মহ দাহ আদিৰ কামোৰ খাই হিংস্ৰ জন্তুবিলাকৰ দ্বাৰা বাৰম্বাৰ ভেটি প্ৰদৰ্শিত হৈও তাৰোপৰি ঘৰ জংঘলৰ ভূত প্ৰেৰ দৈত দানাবাদীৰ আক্ৰমণৰ সহ্য কৰিও কিভাৱে লোকালয়ৰ পৰা এশ কোটি দূৰত থাকি তেওঁলোকে ভজন কৰিছে এই দৃশ্যবিলাক মই সেই বিশিষ্ট ইউটিউব চেনেলবিলাকৰ মাজেৰে মই চালোঁ আৰু মোৰ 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 নিজৰো আত্মা কান্দিলে সেই আচলতে নিৰ্জনতাৰ মাজত থাকি কিনে দিনে ৰাতি অহৰ্নিশে পৰম আনন্দৰ স্বৰূপ পৰ ব্ৰহ্মৰ লগত ভজনৰ মাজেৰে একাত্ম হৈ থকাৰ কাৰণে কিন্তু যিহেতু সংসাৰত আছোঁ গতিকে সংসাৰৰ সকলো ঋণবিলাক নামাৰা কৰি নিজে জংঘলত যাব নোৱাৰোঁ বা আশ্ৰমত যাব নোৱাৰোঁ বা সেই সন্ত জীৱন যাপন কৰিব নোৱাৰোঁ গতিকে সংসাৰত থাকিয়ে সন্তসকলক কেনেকৈ সেৱা কৰিব পাৰি আৰু সন্ত সেৱাই হৈছে মানুহৰ কপালৰ দোষ পাৰব্ধদোষ ভাগ্যদোষ বাস্তুদোষ আদি অনন্ত কৌদীৰ দোষ দূৰ কৰা একমাত্ৰ উপায় মই এই কথাটো বুজি পালোঁ কাৰণ মই নিজে এশ কোটি সেৱাৰ লগত যুক্ত নাৰায়ণ সেৱাৰ পৰা ভূত যজ্ঞৰ পৰা হোম যজ্ঞৰ পৰা নাম জপৰ পৰা মন্ত্ৰ জপৰ পৰা অনুষ্ঠানৰ পৰা কল্প সাধনৰ পৰা অন্ধবংগ লেঙৰাখৰাৰ সেৱাৰ পৰা সংসাৰত যিমান সেৱা আছে সকলো সেৱা মই কৰিছোঁ কিন্তু তাৰ ভিতৰত শেষত চৰম উপলব্ধি হৈছে যে সন্ত বৈষ্ণৱৰ সেৱাৰ ওপৰত আৰু গৌ সেৱাৰ ওপৰত এই অনন্ত কৌটি ব্ৰহ্মাণ্ডৰ দ্বিতীয় কোনো সেৱা নাই মহাপুৰুষ মাধৱদেৱে কৈছে যে দেৱত তীৰ্থটো কৰি বৈষ্ণৱেহে বৰ ভকতেহে বৰ ভকতক শিবিলে গোচৰ কৰ্ম জ্বৰ আমাৰ চৈতন্যস্বৰূপক আৱৰি কোনে আছে অন অনাদি জন্মৰ কৰ্ম মলবিলাকে আৱৰিত হৈ আছে যাৰ কাৰণে আমি নিজক জীৱত্বৰ অভিমানত জীৱ বুলি ভাবিও বাধ্য হৈছোঁ আৰু তিতাপ জালত সৰণিকে দগ্ধ হৈছোঁ গতিকে আমাৰ এই জ্বৰ কৰ্ম মলবিলাক যিটো আমি অখণ্ড চৈতন্যস্বৰূপ হোৱা স্বত্তেও আমাৰ মাজত যি জ্বৰত্ব আহিছে ত্ৰিগুনাৎপেকা মায়াৰ প্ৰভাৱত এই জ্বৰ কৰ্ম মলবিলাক ভস্ম কৰি আমি নিজ স্বৰূপত ফিৰি যোৱাৰ কাৰণে নিজ সচিদানন্দ বিহুৰ সেইখিনি নিজ সচিদানন্দময় দিব্য সত্তাত পুনৰ ফিৰি যোৱাৰ কাৰণে বা পুনৰ দিব্যানন্দ ভ্ৰমানন্দ ব্ৰহ্মানন্দ সত্তাত প্ৰতিষ্ঠিত হোৱাৰ কাৰণে আমাৰ জৰ কৰ্মমল অনাদি জন্মৰ জৰ কৰ্মমল জৰ কৰ্ম জঞ্জাল ভূস্ম কৰাৰ কাৰণে যিবিলাক শ্ৰেষ্ঠাতি শ্ৰেষ্ঠ নিশ্চয় সেৱা তাৰ ভিতৰত মই দেখা পালোঁ যে সন্ত সেৱা গুৰু সেৱা গ সেৱাৰ ওপৰত আৰু দেতিয়াও নাই যোনে পৰম ভাগ্যবশ তিলক পাৱনকাৰী ব্ৰহ্মদৰ্শী সৎগুৰু পাই গৈছে তেওঁলোকেতো গুৰু সেৱাৰ বাহিৰে তেওঁলোকৰ জীৱনত একোৱেই নাই সৎগুৰু ময়ো পাইছোঁ তিলক পাৱনকাৰী সদগুৰু পাইছোঁ কিন্তু সাধাৰণ মানুহৰ পক্ষে সৎগুৰু লাভ কৰা বা সদগুৰু সেৱা কৰা ভাগ্য নাই গতিকে সন্ত সেৱাৰ সৌভাগ্য আমি সকলোৱে প্ৰাপ্ত কৰিব পাৰোঁ আৰু আমাৰ ভাৰতীয় দেশী গোবংশ যাক তেত্ৰিছ কোটি দেৱ দেৱীৰ অধিষ্ঠান বুলি মানিছে স্বয়ং ভগৱান কৃষ্ণই যি গৌবংশৰ পিছত গোটেই জীৱনটো দৌৰিছে স্বয়ং ভগৱান কৃষ্ণই যাক ইষ্ট আৰাধ্যা মানিছে তেওঁ হৈছে বেদলক্ষণা কামধেনু গৌমাতা তেওঁৰ সেৱা আমি সকলোৱে কৰিব পাৰোঁ পৰম সৌভাগ্যবশত সেই লোকালয়ৰ পৰা দূৰত থাকি যিসকলে দুৰ্গম অৰণ্যত অশেষ কৃষ্ণতা পূৰণ কৰি দিনে ৰাতি ইষ্ট ভোজন কৰিছে আৰু তেওঁলোকৰ ভজনৰ সম্পূৰ্ণ ফল আজি বিশ্ব ব্ৰহ্মাণ্ডৰ প্ৰতিটো মনুষ্যই প্ৰাপ্ত কৰিছে সন্তসকলৰ ভজন কেৱল তেওঁলোকৰ নিজৰ মুক্তিৰ উদ্দেশ্য নহয় এতিয়াও আমাৰ অধিকাংশ মানুহৰ বদ্ডমূল বিশ্বাস যে সন্তসকলে নিজৰ মুক্তিৰ কাৰণে নহয় তেওঁলোকে ব্ৰহ্মাণ্ডৰ সকলো প্ৰাণীৰ সকলো মনুষ্যৰ মুক্তিৰ কাৰণে তেওঁলোকে সাধাৰণ পইচা কৰি আছে এতিয়াও এনেকুৱা অসংখ্য সন্তসেৱী ব্যক্তি আছে মোৰ মই নিজে এনেকুৱা প্ৰায় দহজন পোন্ধৰজনমান সন্তসেৱী পাইছোঁ যিসকলে ৰাতিপুৱা পাঁচটা বজাৰ পৰা গধূলি দহটা বজালৈ সেই গভীৰ জংঘলত গৈ গভীৰ অৰণ্যৰ মাজত গৈ কিনে পিঠিত পঞ্চাছ কেজিৰ এসন্তৰ মানে চাউল দালি আৰু অন্যান্য বস্তুৰ বজাৰ লৈ কিনে তেওঁলোকে ঘূৰি ফুৰিছে সন্তৰ কুটিৰত উপস্থিত হৈছে সন্তসকলক অন্ন বস্ত্ৰ আৰু যি যি দৰকাৰী বস্তু যাৰ যি সন্তৰ কুটিৰ নিৰ্মাণ সহযোগ কৰিব লাগে তাক কুটিৰ নিৰ্মাণ যাক পানীৰ সহযোগ কৰিব লাগে তাক পাতিৰ পানীৰ সৰ সহযোগ কৰিছে যাক ইটা দিব লাগে তাক ইটা দিছে যাৰ ঘৰ বনাই দিব লাগে ঘৰ দিছে যোনে বেমাৰত আছে তাক বেমাৰ চিকিৎসা কৰাইছে সৰ্বপ্ৰকাৰে সন্তসকলে সেৱা কৰিছে দান দাতাসকলৰ সহযোগত অসংখ্য দানদাতা আছে দানদাতাসকলৰ সহযোগত এই সন্তসেৱীসকলে নিৰন্তৰে এই পৰম সেৱা যি সেৱাৰ ওপৰত আচলতে অনন্ত কৰি ব্ৰহ্মাণ্ডত কোনো সেৱাই নাই সেই সন্তসেৱা যোগ্য তেওঁলোকে চলাই আছে গতিকে মই নিজেও কেইবাজো খীৰ লগত আত্মিকৰূপে ঘনিষ্ঠ হৈছোঁ তাৰ ভিতৰত উমেশ যাদৱ বুলি এজন সন্তসেৱী মোৰ অত্যন্ত প্ৰিয় তেওঁ এটা সামান্য বি ডি অ' অফিচৰ এজন সাধাৰণ তেওঁ হেৰি আছিল কৰ্মচাৰী আছিল কিন্তু তেওঁ টকা পইচাৰ অভাৱৰ পৰা এশ কোটি জঞ্জালত তেওঁ দহি আছিল শান্তি পোৱা নাছিল যেনেকৈ আজি আমি কোনেও লাখ টকা দৰমহা পায়ো যেনেকুৱা কৰি শান্তি পোৱা নাই তেওঁ শান্তি পোৱা নাছিল ক্ষুদ্ৰ এটা তেওঁ চাকৰি কৰিছিল কিন্তু তেওঁ জিৰিদাৰ পৰা সৰ্বোচ্চ ত্যাগ কৰি খণ্ড সেৱাৰ পথ ল'লে পুৱা পাঁচটাৰ পৰা ৰাতি দহটা এঘাৰটালৈকে দুৰ্গম মৰণ্য পিছফালে পঞ্চাছ ষাঠি কেজিৰ এখন বেগ লৈ কিনে সন্তসকলক অন্ন বস্ত্ৰ চিকিৎসা আদি চাৰিও চাৰিওফালৰ পৰা দানদাতাসকলৰ সহযোগত সেৱা কৰি ফুৰা তেওঁ জীৱনবোৰত যিদিনা গ্ৰহণ কৰিলে সেইদিনাৰ পৰা তেওঁ পৰমানন্দময় ব্ৰহ্মময় জীৱন যাপন কৰিলে তেওঁৰ দৰে শান্তি তেওঁৰ দৰে তৃপ্তি তেওঁৰ দৰে আনন্দপূৰ্ণ জীৱন আজিৰ কাৰণে তেওঁৰ দৰে অসংখ্য সন্ত সেইবিলাক লগত মই পৰিচয় হৈছোঁ আত্মিকৰূপে আৰু সকলোকে পৰ ব্ৰহ্মপৰা পৰ ব্ৰহ্ম ভগৱানৰ কৃপাত কিবা নহয় কিবা সহযোগ সকলোকে কৰিবৰ কাৰণে আপ্ৰাণ চেষ্টা আপ্ৰাণ প্ৰয়াস কৰি আছো তো মোৰ মাধৱদেৱৰ এই বাক্যটো দিনে ৰাতি মনত পৰি থাকে কাৰণ এতিয়া আৰু বেলেগ আমি কৰিব পৰা আমাৰ হাতত একো নাই না আমি জৈৱিক কৃষিলৈ ফিৰি যাব পাৰিছোঁ না দেশী গাইলৈকে ফিৰি যাব পাৰিছোঁ না যৌথ পৰিয়াললৈ ফিৰি যাব পাৰিছোঁ না ভাৰতীয় সংস্কৃতিৰে মহান ঐতিহ্যবিলাক ফিৰাই আনিব পাৰিছোঁ হে না আমি শুদ্ধ ফল মূল শুদ্ধ শাক চব্জি নে শুদ্ধ জীৱনশৈলী এটা পাইছোঁ ৰাস্তা দি খোজকাঢ়ি যাব নোৱাৰোঁ এনেকুৱা অৱস্থা হৈছে যে দুৰ্গন্ধৰ কাৰণে ধূলি ধোৱাৰ কাৰণে গাড়ী মটৰৰ কাৰণে ৰাস্তাৰে খোজকাঢ়ি যাব নোৱাৰোঁ কালি হোমেন বৰগোহাঁইদ্যৰ ব্যক্তি এজনে দুই বছৰ আগতে কৈ থৈ গৈছে তেওঁৰ মৃত্যুৰ আগতে যে পৃথিৱীখন আৰু মানুহ জীয়াই থকাৰ কাৰণে যোগ্য হৈ থকা নাই কাৰণ ৰাতিপুৱা মই উঠি হেংগৰাবাৰী যিটো ৰাস্তাৰে খোজকাঢ়িব যাওঁ সেই ৰাস্তাটোত অসংখ্য তাতে আৱৰ্জনা অসংখ্য তাতে হাগা মূৰ তাৰ পৰা আদি কৰি বিভৎস দৃশ্য দেখি নাকত ৰুমাল লৈ কিনে যাবলগীয়া হয় তে এনে এটা ভয়ংকৰ সভ্যতাৰ এই কুক্ষণ য'ত ভাৰতে কঙা হৈ গৈছে বিদেশী ঋণ লৈ লৈ আন্তৰ্জাতিক ষড়যন্ত্ৰত ভাৰত ধূলিৎচাৰ হৈ গৈছে ক'ভিডৰ দৰে লকডাউনৰ দৰে ভেকচিনৰ দৰে ভয়ংকৰ মহা ষড়যন্ত্ৰৰ বলি হৈ গৈছে ভাৰত কৌটি কৌটি মানুহক আজি আৰু যিকেইটা মানুহ জেই আছে সেইকেইটা কঙা হৈ গৈছে কৰৰ ভাৰত আৰু বাকী তলৰ মানুহখিনিক হিতাধিকাৰী বনাই কিনে গোলাম বনাই কিনে সিহঁতক নিগ্ৰহ দৰে নাচাইছে কালিলৈকে আমেৰিকাই নিগ্ৰহবিলাকক যেনেকুৱা কৰি লোৱাৰ জঞ্জিৰ পিন্ধাইখিনি বেচিছিল তেনেকুৱা কৰি হিতাধিকাৰীৰ নামত আজি তো নিম্নবৰ্ণ মধ্যবিত বৰ্গৰ মানুহবিলাকক আজি সেনেকুৱা কৰি নাচাইছে চৰকাৰে নিৰ্বাচনী স্বাৰ্থত তে এনে অৱস্থাত মাধৱদেৱৰ সেই বাক্য সাৰ বাৰ বাৰ মোৰ অন্তৰত আছোঁ উদ্ঘৃত হৈ উঠে যে হে কৃষ্ণ তেজী পুত্ৰ পত্নী সংগ গৰ্ব শূন্য সন্ত সপৰা আশ্ৰম যায় বাসাম্বাৰক মুখপদ্মে বাজ সৈৱে তজু কথা মৃত নদী তাতে মগ্ন হৈয়া দেহাৰ হাত এৰাইবেই সন্তসকলক কেতিয়াবা যদি মই নিজে লগ কৰিব পাৰোঁ সেই যিসকলে লোকালয়ৰ পৰা বহুত দূৰত থাকি দিনে ৰাতি ভজানন্দত লীন হৈ আছে জগতৰ মংগলত তেওঁলোকক যদি নিজেই কৰি কেতিয়াবা লগ কৰিব পাৰোঁ তেনেহ'লে এইটোতো ভগৱানৰ আশীৰ্বাদ কিন্তু যেতিয়ালৈকে মই নোৱাৰোঁ তেতিয়ালৈকে সন্তসেৱীসকলৰ মাধ্যমত তেওঁলোকক সেৱা কৰি অসীম আনন্দ পাইছোঁ আৰু যি আপোনালোকেও যদি সন্ত সেৱা কৰি জীৱনক ধন্যাদি ধন্য কৰিব বিচাৰে ইহকাল পৰকাল অমৃতময় মধুময় কৰিব বিচাৰে তেনেহ'লে মোৰ লগত যোগাযোগ কৰিব পাৰে সন্ত সেৱাৰ পথ মই আপোনালোকক দিম লিংকবিলাক দিম আপোনালোকে সন্ত সেৱাৰ বাণী চাৰিওফালে প্ৰচাৰ কৰি জীৱনক চাৰিওফালৰ পৰা মংগলময় আনন্দময় কৰক এইখিনিতে এৰিলোঁ লাইক বটন টিপি দিয়ক আৰু শ্বেয়াৰ কৰি দিয়ক আৰু নতুনসকলে চেনেল ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ